নমস্কাৰ জনাইছো আপোনালোক সকলোকে আইজেট টেকনিক্যাল লৈ আজিও আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ তথা ইম্পৰ্টেণ্ট এটা ভিডিঅ' লৈ আহিছো সো ভিডিঅ'টো আপোনালোকে কতো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক ভিউয়াৰ্স সকল আজিৰ এই ভিডিঅ'টো আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ তথা ইম্পৰ্টেণ্ট হ'ব তো ভিউয়াৰ্স সকল আপোনালোকে নিশ্চয় জানে অসম চৰকাৰৰ তৰফৰ পৰা এখন অভিলাষী আঁচনি লৈ অহা হৈছে আৰু সেই আঁচনিখনৰ নাম হৈছে স্বয়ম আঁচনি অৰ্থাৎ স্বামী বিবেকানন্দ ইয়থ এম্পাৱাৰমেণ্ট আঁচনি আৰু এই আঁচনিখনৰ জৰিয়তে ভিউয়াৰ্স সকল অসমৰ শিক্ষিত যুৱক যুৱতীসকলক 50,000 টকাকে এককালীন সাহায্য প্ৰদান কৰা হ'ব তো ভিউয়াৰ্স সকল আজিৰ এই ভিডিঅ'টোত আপোনালোকৰ কাৰণে এখন লিষ্ট লৈ আহিছো যদি এই লিষ্টত আপোনালোকৰ নাম আছে আপোনালোকে লাভ কৰিব 50,000 টকা আৰু ভিউয়াৰ্স সকল লগতে আপোনালোকৰ গাঁৱৰ কাৰ নাম এই লিষ্টত আছে আপোনালোকে সকলোখিনি আজিৰ এই ভিডিঅ'টোত সব ভিডিঅ'টো আপোনালোকে কতো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক তো ভিউয়াৰ্স সকল আজিৰ এই ভিডিঅ'টোত আপোনালোকক দেখাম আপোনালোকে কেনেকৈ এই লিষ্টৰ পৰা আপোনালোকৰ নাম চাব লগতে ভিউয়াৰ্স সকল আপোনালোকৰ সেলফ হেল্প গ্ৰুপৰ আপোনালোকৰ নামও আপোনালোকে চাব পাৰিব তো ভিডিঅ'টো আপোনালোকে চাই থাকক তো ভিউয়াৰ্স সকল প্ৰথমতে আপোনালোকে মোৰ ভিডিঅ'ৰ ডেসক্ৰিপচনত এটা আপোনালোকে লিংক পাই যাব সেই লিংকটোত আপোনালোকে ক্লিক কৰি ডাইৰেক্ট এইটো ৱেবছাইটলৈ আপোনালোক আহিব পাৰে তো ভিউয়াৰ্স সকল লিংকটোত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে দেখিবলৈ পাইছে আপোনালোকৰ সন্মুখত এইটো ৱেবছাইট ওপেন হৈ গৈছে ইয়াত আপোনালোকে চাওক গভৰ্নমেণ্ট অফ ইণ্ডিয়া মিনিষ্ট্ৰি অফ ৰুৰেল ডেভেলপমেণ্ট ই গভৰ্নেন্স এপ্লিকেশ্যন SHGs আন্ডাৰ NRLM ইয়াত আপোনালোকে দেখিবলৈ পাইছে সেলফ হেল্প গ্ৰুপ আপোনালোকে দেখিবলৈ পাইছে তাৰ পিছত ভিউয়াৰ্স সকল আপোনালোকে ইয়াত চাওক ষ্টেট নেম আপোনালোকৰ আহিব নেম ইয়াত আপোনালোকে দেখিবলৈ পাইছে তাৰ পিছত SHGs টাইপ টোটেল মেম্বাৰ্স সকলোখিনি আপোনালোকে দেখিবলৈ পাইছে তো ভিউয়াৰ্স সকল প্ৰথমতে আপোনালোকে কি কৰিব লাগিব ষ্টেট নেম ইয়াৰ পৰা ভিউয়াৰ্স সকল আপোনালোকৰ ষ্টেটটো আপোনালোকে সিলেক্ট কৰিব লাগিব আপোনালোকৰ যোনখন ষ্টেট হয় আপোনালোকে ইয়াৰ পৰা সিলেক্ট কৰি ল'ব ষ্টেট সিলেক্ট কৰাৰ পিছত ভিউয়াৰ্স সকল ইয়াত আপোনালোকে দেখিবলৈ পাইছে ডিস্ট্ৰিক্ট নেম তো আপোনালোকে শৰ্ট ক্লিক কৰি আপোনালোকে 50 কৰি ল'ব তাৰ পিছত ভিউয়াৰ্স সকল ইয়াৰ পৰা আপোনালোকৰ যোনটো ডিস্ট্ৰিক্ট হয় আপোনালোকৰ ডিস্ট্ৰিক্টৰ নাম ইয়াৰ পৰা আপোনালোকে সিলেক্ট কৰি ল'ব তাৰ পিছত ভিউয়াৰ্স সকল আপোনালোকে দেখিবলৈ পাইছে আপোনালোকৰ ব্লক নেম আহিব আপোনালোকৰ ব্লক যোনটো হয় আপোনালোকৰ উন্নয়ন খণ্ডটো আপোনালোকে ইয়াৰ পৰা বাছনি কৰিব লাগিব আৰু শৰ্ট আপোনালোকে 50 কৰি ল'ব তাৰ পিছত ভিউয়াৰ্স সকল আপোনালোকে দেখিবলৈ পাইছে আপোনালোকৰ গ্ৰাম পঞ্চায়তৰ নেম অৰ্থাৎ আপোনালোকৰ গাঁও পঞ্চায়ত যোনটো হয় আপোনালোকৰ উন্নয়ন খণ্ডৰ আণ্ডাৰত যিমানখন আপোনালোকৰ গাঁও পঞ্চায়ত আছে সকলোখিনি গাঁও পঞ্চায়তৰ নাম ইয়াত আহি যাব তো ভিউয়াৰ্স সকল ইয়াৰ পৰা আপোনালোকে আপোনালোকৰ যোনটো গাঁও পঞ্চায়ত হয় আপোনালোকৰ গাঁও পঞ্চায়তৰ নামটো ইয়াৰ পৰা আপোনালোকে সিলেক্ট কৰি ল'ব তো ভিউয়াৰ্স সকল আপোনালোকৰ পঞ্চায়তৰ নামটো সিলেক্ট কৰাৰ পিছত ইয়াত আপোনালোকে দেখিবলৈ পাইছে আপোনালোকৰ ভিলেজ নেম আহিব আপোনালোকৰ ভিলেজ নেম সিলেক্ট কৰাৰ পিছত ভিউয়াৰ্স সকল আপোনালোকৰ সকলোখিনি গ্ৰুপ নেম আহি যাব আপোনালোকৰ সেলফ হেল্প গ্ৰুপ কিমানটা আছে এই গাঁওখনৰ যোনটো গাঁও আপোনালোকে সিলেক্ট কৰিব তো ভিউয়াৰ্স সকল সকলোখিনি ইয়াত আপোনালোকে দেখিবলৈ পাইছে আপোনালোকৰ সেলফ হেল্প গ্ৰুপৰ নেম আহি গৈছে আপোনালোকৰ গ্ৰুপ নেম সকলোখিনি দেখিবলৈ পাইছে ইয়াৰ পৰা আপোনালোকে ভিউয়াৰ্স সকল যিকোনো এটা গ্ৰুপত ক্লিক কৰি আপোনালোকে চাব পাৰিব ইয়াত ভিউয়াৰ্স সকল আপোনালোকে দেখিবলৈ পাইছে আপোনালোকৰ গ্ৰুপৰ নেম সকলোখিনি ইয়াত দিয়া আছে সেলফ হেল্প গ্ৰুপ ইনফৰমেশ্যন আপোনালোকে দেখিবলৈ পাইছে ইয়াত আপোনালোকে ভিউয়াৰ্স সকল চাওক নেম অফ সেলফ হেল্প গ্ৰুপ ইয়াত আপোনালোকে গ্ৰুপৰ নেম দেখিবলৈ পাব তাৰ পিছত ইয়াত আপোনালোকে চাওক মেম্বাৰ নেম মেম্বাৰ কোড ফাদাৰ এণ্ড হাজবেণ্ড নেম মেম্বাৰৰ সকলোখিনি আপোনালোকে দেখিবলৈ পাইছে জেণ্ডাৰ তাৰ পিছত বেংক ডিটেইলছত আপোনালোকে সকলোখিনি দেখিবলৈ পাব বেংক নেম সকলোখিনি ভিউয়াৰ্স সকল আপোনালোকে দেখিবলৈ পাইছে ইয়াৰ পৰা আপোনালোকে চাই ল'ব তো ভিউয়াৰ্স সকল আপোনালোকে ইয়াত নিশ্চয় দেখিবলৈ পাইছে ভিউয়াৰ্স সকল এখন গাঁৱত বহুকেইটা সেলফ হেল্প গ্ৰুপ আছে বহুকেইটা গ্ৰুপ আছে ইয়াৰ ভিতৰত ভিউয়াৰ্স সকল যদি আপোনালোকৰ গ্ৰুপ থাকে তেন্তে আপোনালোকে স্বয়ম স্কিমৰ টকাখিনি আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব আপোনালোকে স্বয়ম স্কিমৰ টকাখিনি আপোনালোকে পাব আৰু ভিউয়াৰ্স সকল আপোনালোকে লগতে চাই ল'ব এইকেইটা গ্ৰুপৰ ভিতৰত আপোনাৰ নাম আছে নে নাই আৰু ভিউয়াৰ্স সকল যদি আপোনালোকে এতিয়ালৈকে স্বয়ম স্কিমত আপোনালোকে আবেদন কৰা নাই কেনেকৈ ভিউয়াৰ্স সকল আপোনালোকে আবেদন কৰিব এটা ভিডিঅ'ৰ লিংক মই আপোনালোকৰ ডেসক্ৰিপচনত দি দিম মোৰ ভিডিঅ'ৰ এটা লিংক আপোনালোকৰ ডেসক্ৰিপচনত দি দিম আপোনালোকে সেই ভিডিঅ'টো গৈ আপোনালোকে দুনো হিচাপত আপোনালোকে চাব পাৰিব চাই ভিউয়াৰ্স সকল আপোনালোকে স্বয়ম স্কিমত আপোনালোকে আবেদন কৰিব পাৰিব একদম ইজি হিচাপত আপোনালোকে আবেদন কৰিব পাৰিব যদি আপোনালোকে এতিয়ালৈকে আবেদন কৰা নাই ভিউয়াৰ্স সকল আপোনালোকে এই ভিডিঅ'টো চাই লওক আৰু ভিডিঅ'টো চাই আপোনালোকে আবেদন কৰি লওক তো ভিউয়াৰ্স সকল আশা কৰিছো আপোনালোকে নিশ্চয় বুজি পালে মই আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোক কি ক'বলৈ চেষ্টা কৰিছিলো তো ভিউয়াৰ্স সকল আজিৰ ভিডিঅ'টোত আপোনালোকৰ কাৰণে এইটো ইনফৰমেশ্যন লৈ আহিছিলো আশা কৰিছো আজিৰ এই ইনফৰমেশ্যনটো আপোনালোকৰ নিশ্চয় ভাল লাগিছে যদি আজিৰ ইনফৰমেশ্যনটো আপোনালোকৰ ভাল লাগিছে তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰিব আৰু ভিডিঅ'টো চাই আপোনালোকে কেনে পালে নিশ্চয় কমেণ্ট কৰি কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব আৰু ভিউয়াৰ্স সকল যদি আপোনালোকে এতিয়ালৈকে আইজেট টেকনিক্যাল নামৰ ইউটিউব চেনেলটো আপোনালোকে সাবস্ক্ৰাইব কৰা নাই তেনেহ'লে সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে ভিউয়াৰ্স সকল মই যেতিয়া এইটো চেনেলত নতুন আপডেটেড ভিডিঅ' আপোনালোকৰ কাৰণে লৈ আহো আপোনালোকে ভিডিঅ'বিলাক চাবলৈ পায় বা আপোনালোকৰ ওচৰত নটিফিকেশ্যন যায় সো ভিউয়াৰ্স সকল আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব তো ভিউয়াৰ্স সকল আজিলৈ আহিছো নমস্কাৰ জয় অসম বাই বাই টেক কেয়াৰ গাইজ